কোকৰাঝাট বিজেপিৰ বিখাল নিৰ্বাচনী জনসমাৱেশত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিটিচিৰ সমষ্টিয়ে সমষ্টিয়ে ব্যাপক প্ৰচাৰ দলীয় নেতা কৰ্মী। যোৱাকালি কোকৰাঝাৰ চালাকাটি অনুষ্ঠিত বিখাল নিৰ্বাচনী জনসভাত উপস্থিত থাকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সভাত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে বিপিএফক তীব্ৰ বাকৰে সমালোচনা কৰি বিটিচিত বিজেপি চৰকাৰ আহিলে লুণ্ঠন চলোৱা নেতাসকলক অতি শীঘ্ৰে জেলত ভৰাব বুলি কয়। প্ৰায় 5 সহস্ৰাধিক দলীয় নেতাকৰ্মীৰ লগতে সভাত উপস্থিত থাকে 12 নং চালাকাটি সমষ্টিৰ বিজেপি প্ৰক্ষেপিত প্ৰাৰ্থী কবিতা বসুমতাৰী, ৰাজ্যিক সম্পাদিকা লুচি ৰায় আদিৰ লগতে ভালেসংখ্যক নেতাকৰ্মী। জনসভাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 12 নং চালাকাটি সমষ্টিৰ প্ৰাৰ্থী কবিতা বসুমতাৰী জিকাটো খাটাং বুলি উল্লেখ কৰে। আনহাতে বিটিচিৰ দুৰ্নীতি সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুতৰ অভিযোগ, বিজেপিয়ে যোৱা 15 বছৰে বিটিচি চৰকাৰক উন্নয়নৰ স্বাৰ্থত যথেষ্ট টকা দিছিল যদিও সম উন্নয়ন হোৱা নাই। এইবাৰ বিটিচিত বিজেপি চৰকাৰ আহিলে মাটি কিনা বেচাৰ অধিকাৰৰ লগতে বিটিচিত সকলোৱে সমান অধিকাৰ পাব বুলিও মন্ত্ৰীগৰাকীয়ে কয়। আনহাতে গাঁও কৰ্তন সন্দৰ্ভত বিটিচিত কোনো গাঁও সোমাব পাৰিলে ওলাইও যাব পাৰিব বুলি মন্ত্ৰী চন্দন ব্ৰহ্মক সমালোচনা কৰে। সভাত প্ৰাক্তন বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীক মেকুৰী আখ্যা দি আমাক মেকুৰীৰ চিফ নালাগে বুলি উল্লেখ কৰি দেৰহাত বসুমতাৰীকো খুৰদাৰ সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে। আমি বিটিআৰত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ গঠনৰ বাবে ৰাইজক আমি আবেদন কৰিছোঁ। ৰাইজৰ অভূতপূৰ্ব সঁহাৰি, মই বিশ্বাস কৰোঁ যে 15 ডিচেম্বৰলৈকে গৈ গৈ কোকৰাঝাৰত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ এখন প্ৰতিষ্ঠা হ'ব। চাওক, ব্যক্তিগত ভাল সম্পৰ্ক বেলেগ কথা, কিন্তু আজি আপোনালোকে বিটিচিত দেখিলে ইয়াতে ঘৰ এটাও বিনা পইচাত নাপায়, বৃদ্ধ পেঞ্চন এটাও বিনা পইচাত নাপায়, মানুহে নিজৰ মাটি বিক্ৰী কৰিব নোৱাৰে, নিজৰ মাটি কিনিব নোৱাৰে। গতিকে ইয়াত ব্যক্তিগত সম্পৰ্কটো মইতো 15 বছৰ ৰক্ষা কৰিলোঁ, ইয়াৰ পিছতো যদি ব্যক্তিগত সম্পৰ্ক ৰক্ষা কৰোঁ তেতিয়াহ'লে বিটিচি আৰু কেতিয়াও উন্নয়নৰ পথত আহিব নোৱাৰে। গতিকে ব্যক্তিগত সম্পৰ্ক এক জেগাত, ৰাইজৰ স্বাৰ্থ এক জেগাত। ছাৰ, আজি ইতিমধ্যে মৰ্মত কৈছে হাগ্ৰামা হৈ বিজেপি আপুনি বিটিচিত বাৰে বাৰে আহিব নালাগে, একো লাভ নাই, বিজেপি ইয়াত চৰকাৰ গঠন কৰিব নালাগে, এইটো চব সময়ে প্ৰমাণ কৰিব। মইতো ভাবোঁ যে হাগ্ৰামা মহিলাৰী বা বিপিএফে 3-4টা চিট পোৱাও ইয়াত দিগদাৰ আছে। ইয়াত ৰাইজে পৰিৱৰ্তন বিচাৰিছে, বিশেষকৈ VCDCৰ দুৰ্নীতিয়ে ৰাইজক একেবাৰে কঁকাল ভাঙি দিছে। আৰু আমি প্ৰত্যেক বছৰে 19 তাৰিখে মই গুৱাহাটীত ক'ম, যোৱা 5 বছৰত মোদী ডাঙৰীয়া আৰু আমি কিমান টকা ইয়াত পঠিয়ালোঁ উইথ ডকুমেণ্টছ। এই টকাৰ সদ্ব্যৱহাৰ হ'লে আজি বিটিচি বহুত ওপৰত গ'লহেঁতেন। আজি আমি 250 টকা বৃদ্ধ পেঞ্চন দিওঁ, বিটিচিয়ে 50 টকা আৰু যোগ কৰি দিব পাৰিলেহেঁতেন। আজি আমি ৰাস্তা 10 কিলোমিটাৰ বনাওঁ, তেওঁলোকে 10 কিলোমিটাৰ আৰু বনাব পাৰিলেহেঁতেন। গতিকে বিটিচিৰ পুঁজি আজি ক'ত ব্যৱহাৰ হ'ল ৰাইজে জনাৰ অধিকাৰ আছে। বিজেপিৰ চৰকাৰ হ'ব তেখেতেও, তেওঁ তেনেকৈ কৈছে, তেওঁৰ কাৰণে সেইটো তেওঁতো ক'বই, তেওঁ ক'ব নেকি যে বিজেপি চৰকাৰ হ'ব। কিন্তু এটা কথা ঠিক যে 1000 VCDC থকাৰ পিছতো বিজেপিৰে চৰকাৰ হ'ব। মই চব খাওঁ, ৰাইজে মৰমত যি দিয়ে মই সেইটো খাওঁ, ৰাইজে মৰমত যদি মোক বিষ খুৱাই দিয়ে মই বিষো খাই দিম, খালি মৰমত হ'ব লাগিব। CBIয়ে ইতিমধ্যে সেই হত্যাকাৰীক চিনাক্ত কৰিছে আৰু মই ভাবোঁ কম দিনৰ ভিতৰতে লফিকুল হত্যাৰ হত্যাকাৰী পোহৰলৈ আহিব। তেওঁ কিয় চহী কৰিছে? আজি তেখেতে যিটো কথা কাম কৰি আছে, মিটিঙত বিটিআৰ চুক্তিক সমালোচনা কৰিছে আৰু বিটিআৰ চুক্তিত তেওঁ নিজে চহী কৰিছে, বেয়া কথা নহয় জানো?
এনেকে রাজনীতি করাটা খুব বেয়া কথা। যদি বিটিআর চুক্তি একো নাই, কিয় গিয়ে প্রধানমন্ত্রী গৃহমন্ত্রীর সম্মুখত সহি করবে? সহি তো নাই জানো তাতে, তেতিয়ালে এইবিলাক করিব নালাগে। বিটিআর চুক্তির আগতে কোকরাঝারের পর বিটিসির অফিসিয়াল গৈছে দিল্লিত, আলোচনা করেছে, তেওঁর সন্মতি লৈহে বিটিসি চুক্তি স্বাক্ষরিত হয়েছে। 20 তারিখে তেখেত বিজেপিত যোগদান করিব। আর আমার বিজেপিত কোনো চিফ সিস্টেম নাই, ইয়াত কার্যকর্তাহে হবে।